নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল লগতে মোৰ আই মাতৃসকল কেনে আছে আপোনালোক আশা কৰোঁ ভালে আছে লগতে মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ আপোনালোকক স্বাগতম জনালোঁ আৰু আজি আমি এই ভিডিঅ'টিত কথা পাতিম চৰ্দি জ্বৰৰ কাৰণে যদি নাক যদি আপোনালোকৰ বন্ধ হৈ যায় বা নাকেৰে পানী বৈ থাকে তেন্তে আপোনালোকে কি কৰিলে ভাল হ'ব তাৰে বিষয় ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাই নাই প্লিজ ভিডিঅ'টোৰ তলত যি ৰেড কালাৰৰ ছাবস্ক্ৰাইব বাটন আছে প্ৰেছ কৰিব আৰু যদি আপোনালোকক মোৰ ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিব আহক তেন্তে বেছি দেৰি নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ আৰু জানো চৰ্দি জ্বৰৰ কাৰণে যদি নাক বয় বা নাক বন্ধ হৈ যায় তেন্তে কি কৰিলে ভাল হয় তাৰে বিষয়ে ইয়াৰ কাৰণে আপোনালোকে কি কৰিব লাগিব ইয়াৰ কাৰণে আপোনালোকে দহ গ্ৰাম আজৱাইন লৈ ল'ব লাগিব তাৰপিছত এটা সুটি কাপোৰত আপোনালোকে বান্ধি ল'ব বান্ধি লৈ আপোনালোকে সেই সুতি কাপোৰৰ বান্ধি থোৱা আজৱাইনটো আপোনালোকে গৰম কৰিব গৰম হোৱাৰ পিছত আপোনালোকে সেই টোপোলাটো আপোনালোকে বাৰে বাৰে শুঙিব যদি আপোনালোকে বাৰে বাৰে শুঙে তেন্তে আপোনালোকৰ যি চৰ্দিৰ জ্বৰৰ কাৰণে আপোনালোকৰ নাক বন্ধ হৈ গৈছে বা ন নাক আপোনালোকে বৈ গৈছে সেই সমস্যাটো আপোনালোকৰ দূৰ হ'ব আৰু আপোনালোকে এই উপায়টো কৰিলে আপোনালোকৰ লগালগ ভাল হৈ যাব যেনেকৈ আপোনালোকক এদিনৰ কাৰণে ৰখিব নালাগে বা এসপ্তাহৰ কাৰণে ৰখিব নালাগে আপোনালোকে যদি এই উপায়টি কৰে তেন্তে আপোনালোকৰ যি চৰ্দি জ্বৰৰ কাৰণে নাক বয় আছে বা বন্ধ হৈ গৈছে আপোনালোকে লগালগ ভাল হৈ যাব আশা কৰোঁ আপোনালোকক মোৰ ভিডিঅ'টি ভাল লাগিল গতিকে আজিৰ ভিডিঅ'টোত ইমানেই কাইলৈ মই আপোনালোকৰ ওচৰত আন এটা হেল্ডি ভিডিঅ' লৈ আহিম তেতিয়ালৈ আপোনালোকে ভাল খাওক আৰু সুস্বাস্থ্য হৈ থাকক ধন্যবাদ